কইনাই দৰালে ৰাতি মেছেজ কৰিছে হেয়া মেছেজ আছে আপোনালোকে পাব তোৰ নিচিনা ল'ৰা এজনৰ লগত কথা পতাৰ মোৰ কোনো হেঁপাহ নাই মানে তাই সদায় ডিমাণ্ড কৰি থাকে এনেকুৱা লাগিব তেনেকুৱা লাগিব যে তেওঁলোকে কৈছে যে আপোনালোকে উল্টাই জোৰোণ বিচাৰিছিলে বা আপোনালোকে নিদিয়া নাই বিচৰা সেই খবৰটো তেওঁলোকক কেতিয়া জনালে যে দৰা ছোৱালী আনিবলৈ নাযায় বুলি উত্তাৰ নিচিনা ব্যৱহাৰ কৰিছে একদম মাৰবাকে দিয়া হয় একেবাৰে ছোৱালীটো আৰু তেওঁৰ ছোৱালীটো আৰু মাকে মাক আৰু ছোৱালীয়ে মাৰবাকে দিয়া হয় একদম কইনা ঘৰৰ পৰা মানুহ আহিলে ৰাতিপুৱা তেওঁলোকে কৈছে যে আপোনালোকে বহিবলৈও নিদিলে ভালকে একো নকৰিলেও অতি মৰ্মান্তিক হৃদয়বেদাৰক কথা মোৰ জীৱনৰ সকলো মানে আৰ্জিত সকলো সম্পত্তি মই শেষ কৰি দিছোঁ মোৰ একমাত্ৰ ল'ৰা মই তাৰ সুখৰ কাৰণে আপ্ৰাণ চেষ্টা কৰিছিলোঁ কিন্তু মই নোৱাৰিলোঁ এটা অতি চৰ্চিত খবৰ যে দৰা নগ'ল কইনা আনিবলৈ হাউলিত কইনাঘৰ আছিল আৰু দৰা আছিল লিচু বাগানৰ জোৰোণ হ'ল আগদিনা জোৰোণ হ'ল কিন্তু পিছদিনা দৰা ঘৰৰ লোক কইনা আনিবলৈ হাউলিলৈ নগ'ল মই প্ৰথমতেই দৰাঘৰৰ পৰিয়ালটো মই দেখুৱাম নিউজ লাইভৰ দৰ্শকসকলক যে দৰাৰ মাক আৰু দৰাৰ মই জানিম তেওঁলোকৰ পৰা কোন কোন হয় দৰাৰ পিতৃ এই মুহূৰ্তত আমি আছে আমাৰ লগত দৰাৰ পিতৃও আছে মই দেখুৱাম দৰা আহিব কিছু সময়ৰ পিছতে আৰু দৰাৰ লগতো কথা পাতিবলৈ চেষ্টা কৰাম এগৰাকী দৰাৰ পিতৃ মই চিনাকি কৰি দিছোঁ তেওঁ এছ বি অসম আৰক্ষীৰ এজন চাব ইঞ্চপেক্টৰ আছিলে বৰ্তমান তেওঁ ৰিটায়াৰ্ড এটা ভাল পৰিয়াল লিচু বাগান হেঙেৰাবাৰী অঞ্চলত মই তেওঁলোকৰ পৰাই গোটেই কথাখিনি জানিব বিচাৰিম যিটো ঘটনা সংঘটিত হৈছে মই অকণমান বহি লৈছোঁ এইখিনিতে আপোনাৰ বাইদেউ অকণমান আপোনাৰ পৰিচয়টো আপুনি মোৰ দৰাৰ মই বেহিয়েক হওঁ মোৰ ভতিজা ল'ৰা হয় কি হ'ল আচলতে কালি ঘটনা কালি ঘটনাটো মানে বিয়াখনটো সামাজিকভাৱে আয়োজন কৰা হৈছিলে আৰু এখন এৰেঞ্জ মেৰেজে আছিলে কিন্তু আমি সেই মৰ্মে বিয়াৰটো প্ৰাৰম্ভিক পৰ্যায় হিচাপে জোৰোণটোৱে হয় আমি জোৰোণ দিবলৈ গৈছিলোঁ পৰহি আৰু জোৰোণ দি পেলাই আহিলোঁ আমি 9:10 বজাত জোৰোণ দি আহি পালোঁ আহি পোৱাৰ পিছতে দৰাই আমাৰ ফোন কৰিলে জোৰোণ কেনেকুৱা হ'ল বুলি কিন্তু সেইফালৰ পৰা কোনো ৰেছপঞ্চ নাই ফোন ৰিচিভ নকৰিলে তাৰপিছত মেছেজ কৰিলে দৰাই যে কেনেকুৱা লাগিল তোমাৰ কোনো উত্তৰ নাই তেতিয়া আমি ভাবিলোঁ যে বিজি হৈ আছে আৰু সব তাৰপিছত 11:00 বজাত কইনাৰ ফালৰ পৰা মেছেজ আহিলে অতি বেয়াকৈ এটা মেছেজ আহিলে মানে তাই জোৰোণত একেবাৰে সন্তুষ্ট নহয় জোৰোণ যি দিয়া হ'ল অতি বেয়াকৈ দিয়া হ'ল মানে জোৰোণৰ বস্তুখিনি তাই খুবেই বেয়া পালে মানে কাপোৰ হেনো অতি পুৰণি ষ্টাইলৰ দিলে তাৰপিছত গহনা গাঁঠৰিখিনি একেবাৰেই মানে তাইৰ পচন্দ হোৱা নাই পুৰণি ষ্টাইলৰ সেইবোৰ আৰু একেবাৰে ভাল পোৱা নাই তাই তাৰপিছত সেইটো কাৰণে তাৰমানে বুলি ভিখাৰীৰ নিচিনাকৈ জোৰোণ দিবলৈ আহিছোঁ গোটেই সমাজৰ আগত মই লাজ পাইছোঁ তোৰ নিচিনা মানুহৰ লগত কথা কৰিছে সেয়া মেছেজ আছে আপোনালোকে পাব তোৰ নিচিনা ল'ৰা এজনৰ লগত কথা পতাৰ মোৰ কোনো হেঁপাহ নাই আৰু মই ঘৰ যদি পাতিব পাৰোঁ মই ঘৰ ভাঙিবও পাৰোঁ এই ধৰণৰ মানে একদম আত্মসন্মানত লগাকেই বহুত বেয়াকৈ দিলে পটককৈ আমি ডিচিশ্যন নাই লোৱা যেতিয়া তেনেকুৱা হ'ল ল'ৰাটো আপছেট হৈ গৈছে ল'ৰাই তেতিয়া আহি পেলাই ক'লে আৰু যে পেহী এনেকুৱা এনেকুৱা ধৰণৰ ঘটনা হৈছে এনেকৈ মেছেজ আহিছে তাৰপিছত আমি ক'লোঁ ৰ'বা তুমি ধৈৰ্য ধৰা এইটো কথাটো এনেকৈতো এৰি দিব নোৱাৰি আমি ঘৰৰ ডাঙৰবিলাকে এই কথাটো পাতিব লাগিব তাৰপিছত মোৰ দাদাই মানে তেওঁলোকৰ গাৰ্জেনৰ লগত কথা পাতিব ল'লে যে এইবোৰ কি মেছেজ কৰিছে এইবোৰ কি হৈছে তাই ঘৰ নাপাতে তাই সংহাৰ নকৰে আজি তাই তেনেকৈ মেছেজ কৰিছে কালি তাইক বিয়া পাতি অনাৰ পিছৰ পৰা তাই যদি ঘৰখনৰ পৰা ওলাই গুচি যায় তেতিয়া আমি কি কৰিম গতিকে কথাটো ডিছকাছ কৰিব লাগিব তেওঁ ঘৰৰ ডাঙৰ মানুহ খুৰাকহঁতৰ লগত যেতিয়া তেওঁ যোগাযোগ কৰিব বিচাৰিলে খুৰাক হয় এগৰাকী খুৰাকে ফোন ধৰি পেলাই কথাখিনি নুশুনিলে আৰু তেওঁ ফোনটো কাটি দিলে দি পেলাই ছুইচ অফ কৰি দিলে তেওঁ যেতিয়া ছুইচ অফ কৰিলে বাকী ফেমিলি মেম্বাৰ্ছ আৰু বেলেগৰ ফোন নাম্বাৰ আছিলে সেয়ালৈও ট্ৰাই কৰিলে আপোনালোকে সেইখিনিয়ে মূল কথা আছিলে নে মেছেজটো অতি বেয়াকৈ আহিলে মেইনটোতো সেইটোৱে আছিলে সেইটো ল'ৰাটো আপছেট হৈ গ'ল অন্তৰত লাগি গ'ল আৰু আত্মসন্মানত লাগি গ'ল তাৰপিছত আমি ডিছকাছ তথাপিতো আমি ভবা নাছিলোঁ দেই আমি ভাবিছিলোঁ যে আমি ঘৰৰ ডাঙৰৰ লগত কথা পাতোঁ যেতিয়া ঘৰৰ ডাঙৰ মানুহখিনিৰ লগত কথা পাতিব ল'লোঁ তেওঁলোকে আমাক সহযোগ নকৰিলে গোটেই ৰাতিটো আমি তেনেকৈ থাকিলোঁ আমি কি কৰোঁ কি ন ল'ৰাইটো আৰু যে মই কেনেকৈ এইখন সংহাৰ কৰিম মইতো পাগল হৈ যাম এনেকুৱা এজনী ছোৱালীৰ লগত আৰু এই মেছেজটো সেইদিনাখনে নহয় তাৰ আগতো তাইৰ বহুত তেনেকুৱা মেছেজ আছে মানে তাই সদায় ডিমাণ্ড কৰি থাকে এনেকুৱা লাগিব তেনেকুৱা লাগিব সেই কথাটো আপোনালোকে বিয়া দিনাহে গম পালে নেকি যে ছোৱালী এনেকুৱা আছিল ডিমাণ্ড কৰি থাকে আগৰ পৰা গম পাই থাকিছিলোঁ অলপ অলপ
অলপ গম পাইছিলোঁ সি কেতিয়াবা কেতিয়াবা কৈছিলে তাই ইমান এনেকৈ বিচাৰে তেনেকৈ বিচাৰে তথাপিতো আমি ভাবিছিলোঁ যে আজিকালিৰ যুগৰ ল'ৰা ছোৱালী ছোৱালীবোৰ অকণমান চৌখিন হয় তাই এনেকুৱা বিচাৰিছে বা সি ইঞ্জিনিয়াৰৰ তাহাঁতৰ আৰ্থিক অৱস্থাও ভাল নহয় ছোৱালী ঘৰৰ গতিকে তাই অভাৱী পৰিয়ালৰ ছোৱালী এজনী এনেকুৱা ঘৰ এখন পাইছে তাই অকণমান আশা কৰিব মই তেওঁলোকৰ কথাখিনিৰ পৰাও মই আপোনাক সুধিব লাগিব যে তেওঁলোকে কৈছে যে আপোনালোকে উল্টাই জোৰোণ বিচাৰিছিলে বা আপোনালোকে নাই বিচৰা বিচৰা বৰপেটাৰ ফালে এটা কালচাৰ আছে তেনেকুৱা ধৰণৰ উল্টা জোৰোণ এটা দিয়ে কিন্তু যিবিলাক সমৰ্থবান মানুহবিলাকে দিয়ে নোৱাৰা মানুহে সেইটো বস্তু নিদিয়ে আৰু সেইটো আমাৰ দৰকাৰ নাই ন ল'ৰাৰ যোগাৰ আমি নিজে আমাৰ এটাই ল'ৰা আমি লোকৰ বস্তু পিন্ধাই পেলাই লোকৰ বস্তুৰে কেলৈ বিয়া পাতিব যাম বাৰু কওকচোন এটাই ল'ৰা আমাৰ উল্টা জোৰোণ দিয়া মানে গোটেই ল'ৰাৰ সাজ পোছাকখিনিয়ে কইনা ঘৰৰ পৰা দিয়ে আমি লোকৰ কাপোৰ পিন্ধাই ল'ৰাজনক সেই খবৰটো তেওঁলোকক কেতিয়া জনালে যে দৰা ছোৱালী আনিবলৈ নাযায় বুলি ৰাতিপুৱা সময়ত জনাইছোঁ আমি জোৰোণৰ পিছদিনা ৰাতিপুৱা আপোনালোকে কইনাঘৰত ফোন কৰি জনাইছে বিয়াৰ দিনাখন ৰাতিপুৱা কইনাঘৰত ফোন কৰি জনাইছে যে আমি ছোৱালী আনিবলৈ নাযাওঁ আমি নোৱাৰোঁ আৰু এইটো সম্পৰ্ক আমি কৰিব নোৱাৰোঁ ঘৰখনৰ লগত সম্পৰ্ক থাকিব কিন্তু সেইজনী ছোৱালীক আমি বোৱাৰী কৰি আৰু ল'ব নোৱাৰিম যিহেতু আমাৰ ল'ৰাই নোৱাৰে ল'ৰাই ভয় খাই গৈছে তাইৰ লগত কেনেকৈ সি সংসাৰখন চলাব সেইটো প্ৰতিজন ল'ৰাৰে হ'ব সেইখিনি কোৱাৰ পিছত দৰা ঘৰৰ পৰা আপোনালোকৰ ঘৰলৈ মানুহ আহিলে কইনা ঘৰৰ পৰা মানুহ আহিলে ৰাতিপুৱা তেওঁলোকে কৈছে যে আপোনালোকে বহিবলৈও নিদিলে ভালকৈ একো নকৰিলেও নাই নাই একেবাৰে মিছা কথা তেওঁলোক আহিলে অহাৰ পিছত ধুনীয়াকৈ আমি তেওঁলোকক চোতালত বহিবলৈ দিলোঁ বহিলে আমিও বহিছোঁ আমাৰ সমাজৰ মানুহখিনিও আছে গোটেইখিনি মিলি তাতে বহিলে চাহ পানী খালে খাই পেলাই তেওঁলোক ধুনীয়াকৈ কথা পাতি কথাখিনি আলোচনা হৈছে আৰু 2-3 ঘণ্টা তেওঁলোকে বহিছে চাহ পানী দিয়া হৈছে এইবোৰ মিছা কথা আৰু তেওঁলোকে যে বহিছে সেয়া গোটেই ভিডিঅ' আছে আপোনালোকে পাব তেওঁলোকে বহি কথা মই এয়া আছিলে তেওঁৰ পৰিয়াল মই দেউতাকৰ ওচৰলৈ অকণমান যাম কথা পাতিবলৈ চেষ্টা কৰিম যে ঘটনাটো যি হৈছে সকলোৱে গম পাইছে আপুনি এজন দৰাৰ দেউতাক হিচাপে আজি ছোৱালীজনী যেনেদৰে আছে দৰাৰ দেউতাক হিচাপে আপুনি গোটেই সমাজখনত আপুনি আছে হেঙেৰাবাৰী ডাঙৰ এখন সমাজত কেনেকুৱা লাগিছে আপোনাৰ এই মনত দুখ দিয়া নাই নে এই ঘটনাটোৱে অতি মৰ্মান্তিক হিচাপে এজন অতি মৰ্মান্তিক হৃদয় বেজাৰক কথা মোৰ জীৱনৰ সকলো মানে আৰ্জিত সকলো সম্পত্তি মই শেষ কৰি দিছোঁ মোৰ এটাই ল'ৰা তাৰ কাৰণে মই বহুত আবিয়াস কৰিছিলোঁ ছোৱালীটো কিন্তু সকলো মানুহে কিন্তু দৰা ঘৰৰ কথাটোহে কৈ আছে যে দৰা সেইটো কাৰণতে ছোৱালী আনিবলৈ নগ'ল ছোৱালী এতিয়া মানুহে কায় কি ক'ব সেইটোতো মই কাৰো মুখত বাধা দিব নোৱাৰোঁ কিন্তু মোৰ হৃদয়ৰ কথা হ'ল মোৰ একমাত্ৰ ল'ৰা মই তাৰ সুখৰ কাৰণে আপ্ৰাণ চেষ্টা কৰিছিলোঁ কিন্তু মই নোৱাৰিলোঁ ল'ৰাই যেতিয়া মেছেজ পাই সেই উদ্ভাণ্ডলি কৰিলে তেতিয়া বোলো তোৰ খুচিমতে তই যি কৰাত মই তাতে আছোঁ আৰু সেইটোৱে মই ক'লোঁ মই ল'ৰাই অভিযোগ কৰিছে দেউতাকক এনেকুৱা ছোৱালী কিয় চাইছা দেউতাকে চাইছিল নেকি ছোৱালী দেউতাকে চাইছিল সি ভাল পোৱা সি চোৱা নাই পিছতহে গৈছে সি প্ৰথমে চোৱা নাই অঁ তাৰ পচন্দ হৈছে পিছত হৈছে তাৰ পচন্দ চাইছে পিছত কিন্তু দেউতাক মাক আগতে চাইছে চাই কালি যেতিয়া ছোৱালী অভিযোগ দিলে সি তেতিয়া কৈছে কি ছোৱালী চাইছা এনেকৈ এনেকৈ মেছেজ দিছে মই বিয়া নকৰোঁ তোমালোকে কি কৰা কৰা ল'ৰাই কি কৰে ল'ৰাটো ইঞ্জিনিয়াৰ ইঞ্জিনিয়াৰ এছিষ্টেণ্ট ইঞ্জিনিয়াৰ হ'ব মা দেউতা তোমালোকে যেনেকুৱা ধৰণৰ ছোৱালী চোৱা তাতে তাৰ নিজৰ কোনো গাৰ্লফ্ৰেণ্ড নাইও বাৰু কিন্তু সেইটো কাৰণে দাদাহঁতে যিটো চাই যিজনী ছোৱালী চাই সেইজনীয়ে তাৰ হ'ব চাই অহাৰ পিছত সি চাবলৈ গৈছে তাৰ ফ্ৰেণ্ডবিলাকৰ লগত সিও পচন্দই কৰিছে আৰু আজিকালিতো জানেই ফোন নাম্বাৰ লৈ কথা পতা পতি হৈ যায় লাষ্টত গৈ পেলাই প্ৰেমৰ নিচিনা হৈয়ে গৈছে বাৰু সেইখিনিলৈকে চব ঠিকে আছিলে কিন্তু তাই যে মাজে মাজে বস্তু ডিমাণ্ড কৰি থাকে তেতিয়া সি মানে ভাবে আৰু এই কিয় জানো এনেকুৱা এনেকৈ এনেকৈ খুজি থাকে অকণমান ভাবে আৰু সি কেতিয়াবা ভনীয়েকৰ আগতো কয় মানে সব ঠিকে আছে কিন্তু বিয়াৰ দিনা আপোনালোকে সেইটো গম পোৱাটো ৰাইজে অকণমান গোটেই বিষয়টো মানি ল'ব বিচৰা নাই জোৰোণৰ দিনাখন যেতিয়া তাই ইমান বেয়াকৈ যেতিয়া তাই মেছেজ কৰিছে তো সেই মেছেজৰ পিছততো আৰু সেইজনী ছোৱালীৰ লগত সংসাৰখন সি কেনেকৈ কৰিব আমিতো সংসাৰখন নকৰোঁ কাৰণ তাই মাক দেউতাক মানে হ'বলগীয়া গিৰিয়েকটোক হ'বলগীয়া শহুৰ শাহুক আৰু ননদজনীক যদি ৰেচপেক্টেই নিদিয়ে
তাই বিয়া নহওতে বিয়া হওয়ার পিছত কি গ্যারান্টি আছে দাদা আপনি কো নিশ্চিতভাবে মই দেখুয়ালো পুনৰবাৰ যে মই দিব্যজ্যোতি তালুকদারৰ ঘৰত এই মুহূৰ্তত উপস্থিত আছিলোঁ আৰু মই এই কথাটো জনাম যে ইতিমধ্যে কইনাৰ ফালৰ পৰা হাউলিৰ যি কইনাৰ ঘৰ আছে তেওঁলোকৰ ফালৰ পৰা গোবৰ্ধন আৰক্ষী থানাত ইতিমধ্যে তেওঁলোক গৈছে তেওঁলোকে এটা গোচৰ তৰিব তেওঁলোকে অভিযোগ কৰিছে যে যৌতুকজনিত এই ঘটনা হ'ব পাৰে গতিকে গোটেই বিষয়টো পৰৱৰ্তী সময়ত পোহৰলৈ আহিব কিন্তু মই পুনৰবাৰ কৈছোঁ যে এইটো হেঙেৰাবাৰী সেইটো পৰিয়াল যিটো পৰিয়াল এই মুহূৰ্তত চৰ্চাত আছে কাৰণ এই বুলি চৰ্চাত আছে যে জোৰোণ দিবলৈ গৈ কইনা আনিবলৈ নগ'ল দৰাৰ পৰিয়াল এই বিষয়টো মই পুনৰবাৰ নিউজ লাইভৰ দৰ্শকসকলক সেই পৰিয়ালটো দেখুৱাইছোঁ পৰৱৰ্তী সময়ত নিউজ লাইভৰ দৰ্শকসকলক এই বিষয়টো আৰক্ষীৰ তদন্তত আচলতে কেনেদৰে ওলায় বা পৰৱৰ্তী সময়ত কি ৰূপ লয় সেয়া আমি নিউজ লাইভৰ দৰ্শকসকলক দেখুৱাবলৈ চেষ্টা কৰিম কাৰণ মই পুনৰবাৰ কৈছোঁ যে ৰাজ্যখনৰ বাবে সমাজৰ বাবে এটা চৰ্চিত বিষয়